বন্ধুসকল, এয়া চাওক, ফ্লাৱাৰ পটখন ফুল লগাবলৈ ৰেডি হৈ গ'ল। ফ্লাৱাৰ পটখন চাই কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব, আৰু এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থওক, লগতে বেল আইকন হিট কৰি অল অপশ্যন ছিলেক্ট কৰি ল'ব, তেতিয়াহে আপোনালোকে মোৰ নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।